Hello guys, welcome back to my YouTube channel. তো আজি মই দেখুৱাম SSC chsL যেটো ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়া আৰু এপ্লাই ষ্টেপ বাই ষ্টেপ। গতিকে ভিডিঅ'টো সকলোৱে চাই থাকিব। তো প্ৰথমতে মই গলো এই প্ৰথম বেসিক ডিটেইলছত, য'ত আপোনাৰ আধাৰ নম্বৰ দিব লাগিব। প্ৰথমতে মই দিছোৱে, তাৰ পিছত আপোনাৰ নেমখিনি টাইপ কৰিব লাগিব এনেদৰে। তাৰ পিছত আছে আপোনাৰ ফাদাৰ নেম ভেৰিফাই কৰি দিব লাগিব। এইটো SSCৰ নতুন সিস্টেমত আহিছে, একবাৰ আকৌ ভেৰিফাইৰ বাবে লিখিব লাগে। তো চাই থাকক। তো এতিয়া ৰেজিষ্ট্ৰেচনটো অলৰেডি আছিলে, তাক পাছৱৰ্ডটো চেঞ্জ কৰি পাহৰিছিল বাবে কৰি ললো, আকৌ খুলি ললো। এতিয়া আপোনালোকক দেখুৱাম chsLৰ ফৰ্ম ফিলআপটো। তো এনেদৰে গোটেইখিনি আগৰ পৰা হৈ থাকেই, মাত্ৰ চেণ্টাৰটো সিলেক্ট কৰিব লাগে। তো এনেদৰে চেণ্টাৰ সিলেক্ট কৰাৰ পিছত তাৰ পিছত আহিব কম্পিউটাৰ বেছড মিডিয়ামটো, এইটো আছামিজ কৰি ললো, আছামিজ। তাৰ পিছত টাইপিং ইংলিছ whether 12th standard pass in science stream English। তো গাইজ চেণ্টাৰ সিলেক্ট কৰাৰ পিছত এনেদৰে আপোনাৰ কম্পিউটাৰ বেছডৰ এইখিনি সিলেক্ট কৰাৰ পিছত তাৰ পিছত শেষলৈ স্ক্ৰল কৰি থাকিব আৰু তাত আপোনাৰ এটা আহিব এজ ৰিলেক্সেশ্যন, যাৰ আছে কৰিব পাৰে ইয়েছ, যাৰ নাই ন কৰিব। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন দিব লাগিব, ডিটেইল অফ এডুকেশ্যন কোৱালিফিকেশ্যন দিব লাগিব। তাৰপিছত ষ্টেটাছ দিব লাগিব, পাছিং ইয়াৰ দিব লাগিব, ষ্টেটাছ পাছ। তাৰপিছত আপোনাৰ পাছিং ইয়াৰটো দিব লাগিব, কেণ্ডিডেট গৰাকী 2021ত পাছ কৰিছে। তাৰপিছত এইটো আছাম, তাৰপিছত বৰ্ড অফ আছাম গুৱাহাটী। তাৰপিছত ইয়াত ৰোল নাম্বাৰ দিব লাগিব, পাৰ্চেণ্টেজ। তাৰপিছত ইয়াত ফটো আৰু ছিগনেচাৰটো আপলোড কৰিব লাগিব এইখিনি কণ্ডিশ্যনৰ ভিতৰত। তো এনেদৰে ফটো আৰু ছিগনেচাৰ আপলোড কৰাৰ পিছত শেষলৈ যাব লাগিব আৰু ইয়াত আপোনাৰ ভেৰিফাই উইল বি ছাবজেক্ট অথৰাইজ আই এগ্ৰি কৰিব লাগিব আৰু কেপচা কোডটো বহুৱাব লাগিব।